home, far away from home, we have Magh Bihu here. Today is the 14th of January 2012. And before they light the big fire, we have a small bonfire, and people have gathered around here in Hyderabad. And let me take you to them and ask a few questions. আজি কিমান বছৰ 15 বছৰতকৈ বেছি হ'ল মোৰ বিহু মেজি বিহু চাই পেলাই সেইকাৰণে ভাল লাগিছে আজি কেনেকুৱা ফিলিং আছে আজি আপোনাৰ অসমৰ মানুহবিলাক গোটেইখিনি লগ পাই আপুনি ইমান দূৰৰ পৰা বিহু লাগিছে চবক দেখি পেলাই তোমালোকে চবে যে সাজু হৈছে বিহু পাতিবলৈ কাৰণে ভাল লাগিছে আমাৰো ভাল লাগিছে আপুনি আমাক লগত থকাৰ বাবে তাত যোৱা কবি অকমান চাই দিয়া কি কব লাগে তোমালোকে যে ভীষ্ম মহাৰাজ কি জয় ৰাম বোলা জয় হৰি বোলা মই নহয়